জোনমণিৰ কিছু তথ্য ডিলিট কৰিবলৈ পঠিয়াই দিছিল মৰিকলং আৰক্ষী চকীত এজন ব্যক্তি কোন হয় সেই ব্যক্তিজন কোনে পঠিয়াইছিল সেই ব্যক্তিজনক সকলোখিনি কথা মই আজি আপোনালোকক খুলি ক'বলৈ চেষ্টা কৰিম নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ কবিতা আৰু কবিতা এই চেনেলটিৰ মাজলৈ অন্য এটা বিশেষ ভিডিঅ'লৈ জোনমণিৰ যিটো ঘটনা চলি আছে আপোনালোকে সকলোৱে হয়তো গম পায় আজি দুমাহ ধৰি সেই ঘটনাটো এটা মেৰপাকত সোমাই পৰিছে চলি আছে কিন্তু এতিয়ালৈকে উচিত তদন্ত হোৱা নাই আৰু কেনেকুৱা কিমান পৰ্যায়লৈ তদন্ত চলিছে কিমান পৰ্যায়লৈ গৈ পাইছে সেই কথাখিনি ৰাইজক জানিবলৈ দিয়া নাই আনকি জোনমণি আভাৰ ঘৰৰ পৰিয়ালেও গম পোৱা নাই যে এতিয়ালৈকে তদন্ত কিমানখিনি আগবাঢ়িছে চি আই ডি এ ল'লে চি আই ডিৰ পৰা বৰ্তমান চি বি আইয়ে চাই আছে এতিয়া চি বি আই কিমানখিনিলৈ গৈছে কামবোৰ কিমান আগবাঢ়িছে সেই কথাখিনি এতিয়ালৈকে জুনমণি আভাই যোৱাকালি জোনমণি আভাৰ মাতৃয়ে যোৱাকালি এটা নিউজ চেনেলৰ ইণ্টাৰভিউতো ক'লে যে এতিয়ালৈকে তেওঁ আকৌ গম পোৱা নাই আৰু এফালে তেওঁলোকৰ ঘৰৰ আৰ্থিক অৱস্থা একেবাৰে বেয়া হৈ আহিছে জোনমণি ৰাভাৰ যিজন ককায়েক তেওঁৰ অৱস্থা একেবাৰে বেয়া শোচনীয় অৱস্থা যিহেতু ঘৰখন আৰ্থিক অভাৱত ভুগিছে মাজতে চৰকাৰে দুই লাখ টকা নে কিমান টকা দি তেওঁলোকৰ বেমাৰ চিকিৎসাৰ নামত সহায় কৰিলে কিন্তু সেইখিনি শেষ হৈ গ'ল এতিয়া পৰিস্থিতি একেবাৰে বেয়া হৈ পৰিছে জোনমণি ৰাভাৰ মাতৃয়ে কান্দি কান্দি মনৰ কথাখিনি তেওঁ কেমেৰাৰ আগত প্ৰকাশ কৰিছে মিডিয়াৰ আগত তেওঁ গোটেই মনৰ কথাখিনি প্ৰকাশ কৰিছে খুব বেয়া লগা এটা খবৰ তাৰ মাজতে আৰু এটা কথাখিনি ক'ৰবাত মানুহে এতিয়া প্ৰশ্ন কৰিছে যে কথাখিনি কিমান দূৰ সেইটো সত্য মানুহে সন্দেহ কৰিছে যে সঁচাকৈ হয় নেকি তেনেকুৱা কিবা কাম কৰিবলৈ সেই মানুহজনক তেওঁলোকে মৰিকলং আৰক্ষী চকীলৈ পঠিয়াইছে নেকি আপোনালোকে নিশ্চয় গম পাইছে এজন ব্যক্তি তেওঁ মৰিকলং আৰক্ষী চকীত আহি দুঘণ্টা ধৰি এটা ৰুমৰ ভিতৰত সোমাই আছে এটা ৰুমৰ ভিতৰত তেওঁ দুঘণ্টা ধৰি সোমাই আছে দুঘণ্টা ধৰি তেওঁ সেই ৰুমটোৰ ভিতৰৰ পৰা ওলাই অহা নাই কিন্তু সেই মানুহজনক কোনে পঠিয়ালে কিহৰ বাবে তেওঁ সেই ৰুমটোৰ ভিতৰত আহি সোমাই আছিল যোৱাকালি এই নিউজটো খুব ভাইৰেল হৈ পৰিছিল আৰু ভাইৰেল হোৱাৰ পিছতেই যেতিয়াই মিডিয়াই এই নিউজটো বজালে বজোৱাৰ পিছতে এতিয়া অসমবাসী ৰাইজে প্ৰশ্ন কৰিছে তাৰ তলৰ কমেণ্ট বক্সত বহুতে প্ৰশ্ন উৎক্ষাপন কৰিছে যে জোনমণি ৰাভাৰ লগত জড়িত থকা কিবা তথ্য জোনমণি ৰাভাৰ কিবা তথ্য ডিলিট কৰিবলৈ নোহোৱা কৰিবলৈ সেই মানুহজন আহিছিল নেকি মৰিকলং আৰক্ষী চকীত কোনে পঠিয়াইছিল মানুহজনক কাৰণ যিহেতু জোনমণিৰ ঘটনাটো একেবাৰে সৰু ঘটনা নহয় বহুত ডাঙৰ ঘটনা এতিয়ালৈকে মানুহক সেইটোতে লাগিছে যে জুনমণিৰ ৰাভাই ন্যায় পাব লাগে জুনমণি ৰাভাই দুখী দুখীয়া শাস্তি পাব লাগে জোনমণি ৰাভাৰ দুখীখিনি সোনকালে ওলাই আহিব লাগে কিন্তু দিনে দিনে দিনবোৰ বাঢ়ি গৈ আছে এনেকুৱা লাগিছে যেন মানুহে লাহে লাহে পাহৰিবৰ কাৰণে আৰম্ভ কৰিব কিন্তু তাৰ মাজতো আমাৰ নিচিনা কিছুমানে মাত মাতি আছে বাবেই জোনমণি এভাৰ ঘটনাটো এতিয়াও বহুতৰ চকুত পৰি আছে বহুতে ঘটনাটো লক্ষ্য কৰি আছে যে আচলতে জোনমণি এভাৰ হ'ল কি সেই সাহসী ছোৱালীজনী সেই সাহসী ছোৱালীজনী হঠাৎ কি হৈ গ'ল কিহৰ কাৰণে সেই ছোৱালীজনী আমাৰ মাজৰ পৰা হঠাৎ নোহোৱা হৈ গ'ল আমাৰ নিচিনা কেইজনমান মানুহে এই ঘটনাটোৰ ওপৰত মাত মাতি আছে বাবেই আজিলৈকে বহুতে এই কথাটো মনত ৰাখিছে বহুতৰ হয়তো মনত আছে কেতিয়াবা কিছুমানে পাহৰিব চেষ্টা কৰিলেও বহুতো এনেকুৱা মানুহ আছে যিখিনি মানুহে যোনমণিভাৱে ন্যায়পক্ষত মাত মাতি তেওঁলোকক আকৌ মনত পেলাই দিয়ে যে এনেকুৱা এজন সাহসী ছোৱালী আছিল যিজনী সাহসী ছোৱালীয়ে আমাৰ যিখিনি অপৰাধী আছিল অপৰাধীখিনিৰ ওপৰত তেওঁলোকে জঁপিয়াই পৰিছিল যাতে অপৰাধ মুক্ত হওক তাৰ বাবে আৰু সেই ছোৱালীজনীকে এটা সময়ত গৈ কিনে নোহোৱা কৰি দিছিল এতিয়ালৈকে সেই ঘটনাটোৰ তদন্ত চলি আছে আচলতে হৈছিল কি কিন্তু অসমবাসী ৰাইজে গম পায় যে সেইটো আচলতে সঁচাকৈ তাইৰ পথ দুৰ্ঘটনাত মৃত্যু হৈছিল নে সেইটো এটা পৰিকল্পিত হত্যাকাণ্ড দিছিল অসমবাসী ৰাইজো ইমানো মূৰ্খ নহয় সকলোৱে গম পায় যে আচলতে ঘটনাটো কি হৈছিল কিন্তু তথাপিও এতিয়া বাট চাই আছে উচিত তদন্ত হোৱালৈ দুখীয়ে শাস্তি পোৱালৈ দোষীক চকুৰ আগত আইন ধৰা পেলোৱালৈ এতিয়া কেতিয়ালৈ হ'ব সেইখিনি সময় কেতিয়ালৈ আহিব সেইখিনি সময় নে এনেকৈ দিন বাগৰি যাব এনেকৈ মানুহে পাহৰি যাব ঘটনাবোৰ নে জোনমণি এভাৰ নিচিনা অনাগত সময়ত আৰু বহুতো তেনেকুৱা ছোৱালী আমাৰ মাজৰ পৰা হেৰাই যাব সাহসী ছোৱালীবোৰ আমি হেৰুৱাব লগা হ'ব এতিয়া কথাটো হ'ল যিটো মৰিকলং আৰক্ষী চকীত আহিছিল ল'ৰাজন যিজনে সোমাই আছিল দুঘণ্টাৰ ধৰি এটা ৰুমৰ ভিতৰত মৰিকলং আৰক্ষী চকীৰ সেই ল'ৰাজনে কিহৰ কাৰণে আহিছিল ল'ৰাজনে তেওঁ ক'লে যে তেওঁ কম্পিউটাৰ ঠিক কৰিবলৈ আহিছিল কিন্তু তদন্ত হ'লনে কিহৰ কাৰণে কাৰণ মৰিকলং আৰক্ষী চকীখন এনেই বৰ্তমান বদনামী হৈ আছে জোনমণি অহা ঘটনাটোৰ লগত তাতে সাঙুৰ খাই আছে মৰিকলং আৰক্ষী চকীখন তাতেই জড়িত হৈ আছে গোটেইখিনি কথা গতিকে কোনোবা এজন মানুহ তাতে আহি দুঘণ্টা ধৰি এটা ৰুমৰ ভিতৰত সোমাই থকাটো এটা বৰ ডাঙৰ কথা তেওঁ যদিও কৈছে তেওঁ কম্পিউটাৰ ভাল কৰিব অহা বুলি কয় তাৰপাছত কিছুমানে কৈছে যে সেইজন এজন আছামী হয় তেতিয়া আৰক্ষী এজনে কৈছে আছামী কোনোবা থানাত আহিলেই মানে তেওঁ যে আছামী হ'ব তেনেকুৱাতো কোনো কথা নাই তেওঁক আমি তদন্ত কৰিম তেওঁক আমি সোধপোছ কৰিম কিন্তু আচলতে এইবোৰ ঘটনা ভালকৈ সোধ পোছ কৰাটো দৰকাৰ কিহৰ কাৰণে আহিছিল তেওঁ কিহৰ কাৰণে দুটা ঘণ্টা ধৰি এটা ৰুমৰ ভিতৰত তেওঁ সোমাই আছিল সকলো কথা ভালকৈ সোধ পোছ কৰাটো দৰকাৰ কোনে পঠিয়াইছিল তেওঁ কিহৰ বাবে পঠিয়াইছিল অসমবাসী ৰাইজে যিটো এতিয়া মনত সন্দেহ উপজি আছে যে সঁচাকৈ তেওঁক জোনমণি ৰাভাৰ তথ্যবোৰ নোহোৱা কৰিবলৈ জোনমণি এভাৰ লগত জড়িত থকা কিবা তথ্য যদি আছে সেই তথ্যবোৰ নোহোৱা কৰিবলৈ তেওঁ কোনোবাই পঠিয়াইছিল নেকি মৰিগলং আৰক্ষী চকীত কেনেকৈ সোমাবলৈ তেওঁ সাহস পালে এটা কোঠাৰ ভিতৰত তেওঁ দুঘণ্টা ধৰি এখন আৰক্ষী চকীৰ এটা কোঠাৰ ভিতৰত দুঘণ্টা ধৰি সোমাই থাকিব তেওঁ কেনেকৈ সাহস পালে কোন জড়িত আছিল ঘটনাটোৰ লগত গোটেইখিনি কথা চাগে সোধপোট কৰাৰ পাছত ওলাই পৰিব গতিকে আমি আশা কৰি আছোঁ জোনমণি এভাই খুব সোনকালে ন্যায় পাওক জোনমণি এভাৰ ঘটনটো ঘটনাটো উচিত তদন্ত হওক যোনমিন যোনমণি এভাৰ পৰিয়ালে যোনমনি এভাৰ মাতৃয়ে যোনমনি এভাৰ ককায়েকে যাতে দেখা পাওঁ এইসকলে আছিল যোনমণি এভাৰ হত্যাকাৰী এইসকলে যোনমণি এভাক হত্যা কৰিছিল গতিকে মনৰ কথাখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আপোনালোকেও কথাখিনি হয়নে নহয় আপোনালোকৰ মতামতসমূহ তলৰ কমেণ্ট বক্সত মোক জনাব কাৰণে একেবাৰে নাপাহৰিব আৰু মই আশা কৰিছোঁ আপোনালোকেও জোনমণি এভাৰ পক্ষত মাত মতাটো উচিত আপোনালোকেও জোনমণি এভাৰ পক্ষত মাত মাতিব ঘটনাটো পাহৰি দিয়াৰ গৰ্ভত হেৰাই যাবলৈ নিদিব যোৱাৰ আগত সদায় কোৱাদৰে আপোনালোকক কওঁ যে পুনৰ লগ পাম যদি প্ৰথমবাৰৰ কাৰণে আপোনালোকে মোৰ ভিডিঅ'সমূহ চাই আছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব কাষত থকা ভেল আইকনটো বজাবৰ কাৰণে একেবাৰে নাপাহৰিব বাই বাই